फ्रेंड्स आपनालोक সকলোকে কুক কুকিং চ্যানেললৈ পুনৰ এবাৰ স্বাগতম আপনালোক নিজে সকলোৱে ভালে আছে সাগে মইও ভালে আছো আজি মই এটা বাৰ্গাৰ বনাম একেবে সহজ পদ্ধতিৰে ঘৰ থকা বস্তুৰে এয়া প্ৰথমতে আলুখিনি মই বইল কৰি লৈ ইয়াত অলপ কনফ্লৰ দিলোঁ বিভিন্ন মছলা দিলোঁ মছলা দি এইখিনি মই ডো বনাই থৈছোঁ আৰু ইয়াত আপোনালোকে দেখিছে ব্ৰেড মই এইদৰে গ্লাছ এটা দি কাটি চাৰি পিচ মই লৈছোঁ এয়া চাৰি পিচ লৈছোঁ চিজ আৰু এয়া লৈছোঁ বিলাহী আৰু আৰু অনিয়ন আৰু এয়া চচ লৈছোঁ আৰু এয়া অকণমান আপোনাৰ বেচন অকণমান এইটো চাইজত বেচন অলপ নিমখ দি অকণমান গুলি কৰি লৈছোঁ এতিয়া চাব আমি প্ৰথমতেই মই ইয়াৰ এটা শ্লাইচ ল'লোঁ লৈ পেলাই ইয়াত প্ৰথমতে মই জেলি লগাই ল'ম জেলি নহয় দেই কোৱাত ভুল হৈ গ'ল চচ লগাই লৈছোঁ তাৰ পাছতেই মই অনিয়নটো দিছোঁ তাৰ ওপৰত দিছোঁ বিলাহী এপিচ তাৰ ওপৰত দিম মই চিজ আৰু এয়া মই আমুল চিজ এয়াও মই গিলাচ এটাৰে কাটি ল'লোঁ কাটি লৈ ইয়াৰ ওপৰত দি দিলোঁ দি দিয়াৰ পাছত এই ডো আছিলে ইয়াত মই কনফ্লৰ দি লৈছিলোঁ আকৌ এবাৰ কৈ দিছোঁ আপোনালোকক এই আলুৰ ডোটো মই হাতেৰে অকণমান গোল টাইপৰ কৰিম কৰি মই ইয়াৰ ওপৰত দি দিম দি দি এই তললৈকে আপুনি ব্ৰেডলৈকে একেবাৰে ব্ৰেডটোলৈকে তললৈকে এইটো আলুটোৱে বন্ধ কৰি দিম নিশ্চয় ধৰিব পাৰিছে আলুৰে মই সম্পূৰ্ণ ব্ৰেডটো মই এইদৰে মই বন্ধ কৰি দিছোঁ আৰু অকণমান মই ইয়াত লগাই দিছোঁ মিনি বাৰ্গাৰ হয় যিটো ঘৰতে আচলতে বনায় ল'ৰা ছোৱালীক আপোনালোকে খুৱাব পাৰিব মই আমাৰ ল'ৰা দুটাই ভাল পায় মই সেইকাৰণে এইটো প্ৰায় বনাওঁ আৰু আজি ভাবিলোঁ আপোনালোকক দেখুৱাই দিওঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু এয়া চাৰিওফালে মেৰিয়াই এইটো লগাই ল'লোঁ এতিয়া এটা বনালোঁ অকণমান ভালকৈ অকণমান হেঁচি দিব লাগে এইটো এই হৈ গ'ল ইয়াৰ পিছত পুনৰ এটা দেখুৱাই দিছোঁ আপোনালোকক এয়া প্ৰথমতে আপোনালোকে চচটো দি ল'ব চচ চাৰিওফালে দি ল'ব তাৰ পাছত আপোনালোকে অনিয়ন দিব তাৰপাছত বিলাহী দিব তাৰপাছত চিজ দিব চিজ দিব দিয়াৰ পাছত এইটো আকৌ মই এইটো মই আকৌ দেখিছে আপোনালোকে এইটো আকৌ মই দৈটো বনাই ল'লোঁ লৈ ইয়াৰ ওপৰত দি দিলোঁ দি তললৈ মই তললৈ হেঁচি দিম তললৈ এনেকুৱা ধৰণে হেঁচি দিম যাতে বলৰ নিচিনা হৈ যায় আৰু এই ব্ৰেডটো যাতে ঢাক খাই যায় এইদৰে মই বনাই লৈ তাক মই আকৌ ফ্ৰাই কৰি আপোনালোকক দেখুৱাই আছোঁ এতিয়া এইটো হৈ গ'ল মই বনালোঁ এইটো আপুনি ধৰিব পাৰিলে নিশ্চয় ইয়াৰ পাছতে এই তল চাইডে যিটো ব্ৰেড আছে এই ব্ৰেডৰ থকাখিনি অকণমান সময় এয়া মই অকল ব্ৰেড থকাখিনিতহে মই বেচনৰ পানীত লেটিয়াই দিছোঁ আৰু আলু থকাখিনিৰ প্ৰয়োজন নাই এতিয়া ব্ৰেড থকাখিনি ওপৰত দি তলফালে মই যিটো আলুৰ পেষ্ট সেইটো মই ইয়াত ভাজি দিছোঁ ডিপ ফ্ৰাই কৰি দিম আৰু ইয়াৰ পৰা মই আৰু এটা মই আপোনালোকক অকণমান কাটি দেখুৱাম খুব ভাল হ'ব খাবলৈ মই প্ৰায়ে বনাওঁ আৰু আপোনালোকক মই আজি ষ্টাইলটো দেখুৱাই দিছোঁ আৰু আপোনালোকৰ কেনে লাগিছে মোক কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি মোৰ ভাল লাগে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ আজি বনোৱা এই ৰেচিপিটো আপোনালোকৰ ভাল লাগিলে বা নতুনসকলেও যদি চাই ভাল লাগিলে তেতিয়াহ'লে মোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।